মৰাণত মাৰোৱাৰী যুৱমঞ্চ আৰু মহিলা সন্মিলনৰ উদ্যোগৰ ৰক্তদান শিবিৰ। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰৰ অন্তৰ্গত মৰাণ মেছাৰ্ছ পান্নালাল ৰামেশ্বৰ এন কোম্পানী পেট্ৰল পাম্পৰ সমীপত আজি মাৰোৱাৰী যুৱমঞ্চ আৰু অখিল ভাৰতীয় মাৰোৱাৰী মহিলা সন্মিলনৰ উদ্যোগত তথা অসম মেডিকেল কলেজৰ সহযোগত এক ৰক্তদান শিবিৰ অনুষ্ঠিত হয়। উক্ত ৰক্তদান শিবিৰত মৰাণ অঞ্চলৰ বহু যুৱক যুৱতী তথা পুৰুষ মহিলাসকলে স্বইচ্ছাৰে ৰক্তদান কৰে। উল্লেখ্য যে ৰোগীসকলৰ সুবিধা হোৱাকৈ অনুষ্ঠিত কৰা ৰক্তদান শিবিৰত প্ৰায় 70 জনে প্ৰদান কৰিব বুলি উদ্যোগতে জানিবলৈ দিয়ে। আজকে এই কাৰ্যক্ৰম পূৰ্বোত্তৰ লেভেল পে এক সপ্তাহ কা এই কাৰ্যক্ৰম লিয়া গয়া 20 জানুৱাৰী সে 26 জানুৱাৰী তক পূৰ্বোত্তৰ মে প্ৰদেশী মাৰোৱাৰী সমাজে সবি শাখাও সে আগ্ৰহ কিয়া হে কি ইস एक सप्ताह के अंदर वो सभी ब्लड डोनेशन वॉलेंट्री ब्लड डोनेशन कैंप का आयोजन करें और वहाँ के लोकल ब्लड बैंक को ये ब्लड समर्पित करें। पूर्वोत्तर प्रदेशीय मारवाड़ी सम्मेलन के एक्स प्रेसिडेंट स्वर्गीय ओंकार मलजी अग्रवाला का निधन हाल ही में हुआ था, उनकी स्मृति में ये कैंप किया जा रहा है। उसी कड़ी में हमारी मोरानहाट मारवाड़ी गांव की मोरानहाट शाखा आज ये कैंप कर रही है और हमारे लिए खुशी की बात है कि हमारे साथ आज हमारे फाउंडर प्रेसिडेंट जो कि अब हमारे वरिष्ठ समाज सेवी बन गए ओम प्रकाश भैया भी हम लोगों के साथ है। तो आज हमारी शाखा ये कैंप कर रही है और हमारी शाखा के साथ कंधे से कंधा मिलाकर अखिल भारतीय मारवाड़ी महिला सम्मेलन की मोरानहाट शाखा भी इस कैंप को कर रही है। प्रतिकूल मौसम होने के बावजूद आशा से अधिक ही ब्लड डोनेशन होने की संभावना है। मौसम कुछ खुल रहा है, लोग आ भी रहे हैं और अब तक लगभग 15 यूनिट डोनेशन हो चुका है। हम लोग होप करते हैं कि 15 यूनिट कम से कम 50 यूनिट आज ब्लड डोनेशन हो। এই ব্লাড ডোনেশ্যন কেম্পটো হৈছে আমাৰ অখিল ভাৰতীয় মাৰোৱাৰী মহিলা সন্মিলন মৰাণহাট ব্ৰাঞ্চ আৰু আমাৰ লগত জড়িত আছে মাৰোৱাৰী যুৱ মঞ্চ মৰাণৰ আৰু আসাম মেডিকেল কলেজ ডিব্ৰুগড় ব্লাড বেংকৰ সৈতে জড়িত হৈ মানে আমি এই প্ৰগ্ৰামটো অৰ্গেনাইজ কৰিছোঁ। এতিয়ালৈকে 17 হৈছে, আমি এতিয়া 11টা বজাত কেম্পটো ষ্টাৰ্ট হৈছে, আশা কৰিছোঁ 70 মান হৈ যাব লাগে। আমাৰ টাৰ্গেটটো মানে 70 আছে, আশা কৰিছোঁ হৈ যাব লাগে। পাব্লিকক আমি থেংকছ দিম যে এইটো ব্লাড ডোনেশ্যন কেম্পটো একচুৱেলি অৰ্গেনাইজ কৰা হয় যে আমি পাব্লিকৰ কাৰণে কৰা হয়। এই যে ব্লাডটো লৈছে এইটো যেনেকুৱা মানুহ যেতিয়া কিবা এক্সিডেণ্ট হয় বা কিবা বেমাৰ হয় ব্লাড বেংকত ব্লাড বেংকৰ পৰা বেংক ব্লাডটো দিয়া যায়। আমি মৰাণৰ পৰা যেতিয়া ব্লাড দিওঁ আমাৰ কাৰণে আৰু সুবিধা আছে, চান্স আছে যে আমি সিহঁতক যেতিয়া দৰকাৰ পৰে আমি কোঅৰ্ডিনেট কৰি সিহঁতক ব্লাডটো দিব পাৰোঁ। মানে লোনত নালাগে, এনেই দি দিব পাৰি, লোনত দি দিব পাৰি।